আজি মই বনাইছিলোঁ পিঁয়াজৰ লগত মাছ বনাইছিলোঁ। পিঁয়াজটো প্ৰথমতে ৰুকি লৈছোঁ আৰু কেৰেলা ভাজি, বেঙেনা ভাজি, দালি আৰু খুতুৰা শাক ভাজি এতিয়া খাওঁ। জানিছে টেবুলৰ ওপৰত বাতিত ভাত আছে, আনি দিছোঁ বাতিটো পেলাই আনিলা টেবুলৰ ওপৰত তৰাই দিছোঁ মই বাতিত বাতিত আনিলা
খোৱা হৈ গ'ল, এতিয়া মাছ খিনি খাম। মাছটো ইমান টেষ্টি হৈছে, টেষ্টটো ৰুকি লৈছোঁ, ৰুকি পেলাই মাছটো বনাইছোঁ। Thank you.